নমস্কাৰ, মই লাইলা চৌধুৰী। আপোনালোক সকলোকে অংগনবাড়ী কৰ্ণাৰ চেনেলটিলৈ আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। ECCE প্ৰশিক্ষণৰ যে সামৰণি অনুষ্ঠান হৈ গ'ল অক্টোবৰ মাহৰ 6 তাৰিখে, তাৰে কিছু কিছু অংশ আজিৰ ভিডিঅ'টিত দাঙি ধৰিছোঁ। আশা কৰিছোঁ সকলোৱে চাব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি উৎসাহিত কৰিব বুলিও আশা কৰিলোঁ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। লগে লগে আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। বকো বনগাঁও শিশু উন্নয়ন প্ৰকল্পৰ অধীনৰ বাকাৰাপাৰা তেতেলিতল অংগনবাড়ী কেন্দ্ৰৰ অংগনবাড়ী কৰ্মী ৰীতা বড়ো, আৰু লগে লগে আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। লাহৰিঘাট শিশু উন্নয়ন প্ৰকল্পৰ অধীনৰ তিতাতল বি অংগনবাড়ী কেন্দ্ৰৰ অংগনবাড়ী কৰ্মী ৰুণুমা এনেকা ৰাজা। আপুনিহে প্ৰাইমেৰী স্কুলত নিউদৈ থাকে, সদায় কৈছিল দেখোন খিচৰি কোৱাহে স্কুল কেন্দ্ৰ বুলি। তেতিয়া বুজি পালে অংগনবাড়ী কেন্দ্ৰ দিলে ইহঁতো যদি কষ্ট নাপাব, খেল ধেমালিৰ মাজেৰে শিকিব আৰু খৰচো কমিব। হয় দিয়া হয়, পিছে অকল আমাৰ দুজনীকে দিলে নহব নহয়, আমাৰ ঘৰ পাতি সকলোৰে শিশু কেন্দ্ৰত পঠোৱাৰ বাবে বুজাব লাগিব আৰু সকলো অভিভাৱক ৰাইজক সজাগ কৰিব লাগিব। Thank you.